বৰবৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই আগবঢ়াইছোঁ ক্লাছ নাইনৰ বছৰীয়া পৰীক্ষাৰ গণিতৰ প্ৰশ্নকাকতখন মৰিগাঁও ডিষ্ট্ৰিক্টৰ ভিডিঅ'টো শেষলৈকে চাই যাবা প্ৰথমৰ পৰা ইয়াত থকা চল্লিছটা এম চি কিউ আছে সেইখিনি আমি আলোচনা কৰিম কুৱেশ্যন পেপাৰখন মোক সমাধান কৰাত সহায় কৰিছে জ্যেষ্ঠ গণিতৰ শিক্ষক এজনে তেখেতক ধন্যবাদ জনাইছোঁ প্ৰথমটো চোৱা তলৰ কোনকেইটা সংখ্যা অপৰিমেয় অপৰিমেয় সংখ্যা হৈছে ওৱান আৰু ফ'ৰ অৰ্থাৎ ৰুট টুৱেণ্টি থ্ৰী আৰু ওৱান পইণ্ট ওৱান জিৰ' ওৱান এইখিনি হৈছে অপৰিমেয় এইখিনিকে পি ৱাই কিউ আকাৰত প্ৰকাশ কৰিব নোৱাৰি তাৰপিছত দুই নম্বৰটো থ্ৰী প্লাছ ৰুট থ্ৰী হ'ল ইনটু থ্ৰী মাইনাছ ৰুট থ্ৰী ইয়াৰ মান কিমান ছিক্স তাৰপিছত থ্ৰী পইণ্ট টুৱেণ্টি ছেভেন হ'ল এটা পৰিমেয় সংখ্যা এইটো হৈছে এটা পৰিমেয় সংখ্যা তাৰপিছত নম্বৰ ফ'ৰ ওৱান টুৱেণ্টি ওৱান টুৱেণ্টি ফাইভ ৰুট ওৱান চৰি ওৱান টুৱেণ্টি ফাইভ হ'ল টু দি পাৱাৰ ওৱান বাই থ্ৰী ইয়াৰ মান হ'ব ফাইভ তাৰপিছত কুৱেশ্যন নম্বৰ ফাইভৰ উত্তৰ হৈছে অপশ্যন এ অপশ্যন এটো শুদ্ধ তাৰপিছত থ্ৰী এক্স স্কুৱেৰ প্লাছ টু এক্স স্কুৱেৰ প্লাছ এক্স প্লাছ ওৱান বহুপদ ৰাহিৰ মাত্ৰা হৈছে থ্ৰী বহুপদ ৰাহি পি হ'ল এক্স ইজুকেল টু এল এক্স প্লাছ এমৰ শূন্য হ'ব যদি এক্স ইজুকেল টু ডি মাইনাছ এম বাই এল তাৰপিছত কুৱেশ্যন নম্বৰ এইট ফিফটিন এক্স কিউ প্লাছ হৰণ ফাইভ এক্স ইজুকেল টু থ্ৰী এক্স স্কুৱেৰ ন নম্বৰটোৰ উত্তৰ হৈছে এ স্কুৱেৰ বাই থ্ৰী তাৰপিছত যদি এক্স লেছ দেন অ' ৱাই গ্ৰেটাৰ দেন অ' হ'লে পি বিন্দুটো থাকিব দ্বিতীয় চুকত তলৰ কোনটো স্থানাংক এক্স অক্ষৰ ওচৰত ফাইভ মাইনাছ ওৱান যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ ন'টিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা তলত দিয়া কোনটো সমীকৰণ ৰৈখিক নহয় এক্স স্কুৱেৰ প্লাছ থ্ৰী এক্স ইজুকেল টু মাইনাছ ছিক্স তাৰপিছত যদি এক্স ইজুকেল টু টু ৱাই ইজুকেল টু ওৱান সমীকৰণৰ টু এক্স প্লাছ থ্ৰী ৱাই ইজুকেল টু কেৰ এটা সমাধান হ'ল কেৰ মান হ'ব ছেভেন তলৰ কোনটো উক্তি সত্য নহয় সত্য উক্তিৰ হৈছে এটা বিন্দুৰ মাজেৰে কেৱল এডাল ৰেখাই পাব পাৰি তলৰ কোণ যাৰ মাপৰ সমষ্টি ওৱান এইটি ডিগ্ৰী হ'লে এই কোণটো হ'ব সম্পূৰক কোণ কাঁহৰ চিত্ৰত দিয়া মতে তলৰ কোণটো অনুৰূপ কোণ নহয় অনুৰূপ কোণ নহয় এইটো লেছ দেন থ্ৰী লেছ দেন ছিক্স তাৰপিছত কুৱেশ্যন নম্বৰ ছেভেণ্টিনৰ কুৱেশ্যনটো চোৱা বাৰু উত্তৰটো হৈছে এ আৰু বি দুয়োটাই সত্য কিন্তু বি এৰ উপযুক্ত ব্যাখ্যা নহয় কুৱেশ্যন নম্বৰ এইটিন চোৱা তলৰ কোণটো উক্তি সঁচা নহয় আয়তক্ষেত্ৰৰ প্ৰতিটো কোণৰ জোখ ছিক্সটি ডিগ্ৰী এইটো সত্য নহয় কুৱেশ্যন নম্বৰ নাইনটিন এটা চতুৰ্ভুজৰ তিনিটা কোণ সমান আৰু চতুৰ্থ কোণটোৰ মাপ ওৱান টুৱেণ্টি ডিগ্ৰী সমান কোণ তিনিটাৰ মাপ হ'ব এইটি ডিগ্ৰী ত্ৰিভুজৰ কালি হ'ল হাফ ইনটু ভূমি ইনটু উন্নতি অৰ্ধবৃত্তস্থ কোণ নাইণ্টি ডিগ্ৰী তাৰপিছত এটা বৃত্তৰ পি কিউ আৰু আৰ এছ বিহে অ' বিন্দুত কটাকটি কৰিছে যদি এংগুল পি অ' আৰ ইজুকেল টু থাৰ্টি ডিগ্ৰী তেন্তে এংগুল কিউ অ' আৰ ইজুকেল টু হোৱাট ওৱান ফিফটি ডিগ্ৰী তাৰপিছত এটা চতুৰ্ভুজৰ তিনিটা কোণৰ মাপ ছেভেণ্টি ফাইভ ডিগ্ৰী নাইণ্টি ডিগ্ৰী আৰু ছেভেণ্টি ফাইভ ডিগ্ৰী হ'লে চতুৰ্থ কোণৰ মাপ হ'ব ওৱান টুৱেণ্টি ডিগ্ৰী এম চি কিউখিনি ভালদৰে চাই যাবা কাৰণ ইয়াৰ পৰাও তোমালোকৰ যদি অসমৰ বহুত ডিষ্ট্ৰিক্টত এতিয়াও পৰীক্ষা হ'বলৈ বাকী আছে আহিব পাৰে অৰ্ধগোলকৰ এটা আয়তন হৈছে টু টু বাই থ্ৰী পায়াৰ কিউব ফৰ্টিন চেণ্টিমিটাৰ ব্যাসযুক্ত গোলকৰ এটা পৃষ্ঠকাল হ'ব ছিক্স ওৱান ছিক্স চেণ্টিমিটাৰ স্কুৱেৰ তলৰ কোনটো কেন্দ্ৰীয় প্ৰবৃত্তিৰ মাপ নহয় বাৰংবাৰতা দহখন ক্ৰিকেট খেলত এজন বলাৰে লাভ কৰা উইকেটৰ সংখ্যা এনেধৰণৰ টু থ্ৰী ফ'ৰ ফাইভ জিৰ' ওৱান থ্ৰী থ্ৰী ফ'ৰ থ্ৰী এই তথ্যৰ মধ্য হ'ল টু পইণ্ট এইট তাৰপিছত কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট চোৱা যদি কোনো এটা ঘটনা ইৰে সুচাই তেন্তে ইৰ সম্ভাৱিতাৰ বাবে তলৰ কোনটো শুদ্ধ অপশ্যন বিটো শুদ্ধ অ' লেছ দেন ইকুৱেল পি হ'ল ইন টু ই লেছ দেন ইকুৱেল লেছ দেন ইকুৱেল ওৱান তো যদি এটা মুন ড্ৰাইভাৰ টচ কৰা হয় তেন্তে মুন্দা পোৱাৰ সম্ভাৱিতা ওৱান বাই টু মানে হাফ সকলো সম্ভাৱিতাৰ সমষ্টি হৈছে ওৱান তাৰপিছত এইটো উক্তি দেখাই পাইছা এইটো হৈছে সত্য নহয় এ সত্য নহয় কিন্তু বি সত্য এইটোৰ মান নিৰ্ণয় কৰিলে ওলাব কি ইলেভেন বাই ওৱান বাই ফ'ৰ ইলেভেন
to the power 1 by 4 x x plus b is equal to 0 a not equal to 0 then hole x or 1 hobo b by 1 tarbisot etu homikaron saisa horon korile bag khai hobo 2 x okkhor para 4 7 bindur durotto hobo 7 ha to 7 kahor sitrot ki manta kun ase 36 ta kun ase tarbisot eta tribujor saman bahu duta bipurit falor kun keta saman samuddi bahu তলত দিয়া বাহুফল সুফলৰ মিলিলে কোনটো শুদ্ধ হ'ব এটো শুদ্ধ অপশ্যন চি তলৰ কোনটো উক্তি সত্য নহয় সত্য নহয় উক্তিটো হৈছে যদি এ বি ইজ ইকুৱেল টু চি ডি আৰু চি ডি ইজ ইকুৱেল টু পি কিউ তেন্তে এ বি ইজ ইকুৱেল টু পি কিউ দহজন ছাত্ৰই অংকত লাভ কৰা নম্বৰ এনেধৰণৰ তো ইয়াত কি হ'ব 45 এইটো শুদ্ধ তাৰপিছত ৱাই অক্ষৰ বিন্দু স্থানাংক জিৰ' ৱাই এটা নির্দিষ্ট আদিবিন্দুৰ পৰা আৰম্ভ হৈ অন্য দিশলৈ টনা সৰল ৰেখাক দেশ বোলা হয় ৰেখা ৰেখাখণ্ড একৰেখীয় ৰশ্মি ৰশ্মি তো অৰ্ধপৰিসীমা এটো এটো হ'ব বৰ্গ তাৰপিছত সমদ্বিবাহু ত্ৰিভুজ এটাৰ প্ৰতিটো কোণেই 60 ডিগ্ৰীৰ সমান তাৰপিছত ছেকশ্যন চি চোৱা দুই নম্বৰীয়া কুৱেশ্যনসমূহ আছে বাৰু চাই যোৱা তাৰপিছত ইপিনে ছেকশ্যন ডিত তিনি নম্বৰীয়া কুৱেশ্যন আছে তিনি নম্বৰীয়া কুৱেশ্যন সেকশন ইত আকৌ চাৰি নম্বৰীয়া কুৱেশ্যন আছে তাৰপিছত 63 নম্বৰত আছে 10 মাৰ্ক প্ৰকল্প গতিকে ভিডিঅ'টো এইখিনি আছিল ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্ট বক্সত নিশ্চয় জনাবা আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিবা আজিৰ কাৰণে ইয়াতে সামৰিছোঁ ধন্যবাদ